দৰাৰ ৰূপত নাৰী সৰবৰাহকাৰী। বিয়া কৰাবলৈ আহি ৰঙা ঘৰৰ আলহী হ'ল দৰা। উত্তম মাধ্যম ফুটাই আৰক্ষীক গতাই দিলে স্থানীয় লোকে। এইবাৰ ঘটনাৰ স্থান খাৰুপেটীয়া। দৰঙৰ খাৰুপেটীয়াৰ গলন্দি গাঁৱত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। কৌশলেৰে এক অজ্ঞাত পৰিচয়ৰ সৈতে চহিত আলী নামৰ ধৃত যুৱক এজনৰ লগত বাৰ্তালাপ কৰি সম্পৰ্ক স্থাপন কৰি আহিছিল এইগৰাকী মহিলাই। ন্যায়ৰ বাবে চটফটাই থকা এইগৰাকী মহিলাই বিয়া হোৱাৰ ভুৱা প্ৰলোভন দি নিজ বাসগৃহত উপস্থিত কৰাবলৈ সক্ষম হয় এইজন লম্পটক। উল্লেখযোগ্য যে প্ৰায় ডেৰ বছৰ পূৰ্বে শালমৰাৰ চহিত আলী নামৰ ধৃত যুৱকজনে মহিলাগৰাকীক দিন হাজিৰাৰ কাম কৰোৱাৰ বাবে কেৰেলালৈ লৈ যোৱাৰ কথা কৈ দিল্লীত 80,000 টকাত বিক্ৰী কৰে। উক্ত ঘটনাৰ কথা মহিলাগৰাকীয়ে নিজ পুত্ৰক ফোনযোগে জনোৱাৰ পিছত দৰং আৰক্ষী থানাত দাখিল কৰে এজাহাৰ। মোৰ নাম মহম্মদ তৈবালী, 2 নম্বৰ গলন্দী, মই বিডিবি চেক্ৰেটাৰী। তাৰমানে এই মতলবৰ ছোৱালী এৰাইছিল 1 বছৰ আগত। তাৰপিছত ছোৱালীজনক মানে কোৱাৰ পিছত মই থানাত ফোন মাৰোঁ। থানাত ফোন মৰাৰ পিছত মানে আই চি ছাৰে কয় থানাত মানুহ নাই, আপুনি নিজে আহি আমাক চমজাই দিয়ক। এইখিনি মোক কয়, সেই হিচাপে আমি লৈ ল'ৰাটো লৈ থানাত চমজাই দিওঁ। আজি চমজাই দিওঁ। আৰক্ষীৰ তদন্ত অব্যাহত আছিল যদিও প্ৰায় 4 মাহ আবদ্ধ থাকি বিভিন্ন অত্যাচাৰ সহ্য কৰি দিল্লীৰ পৰা পলায়ন কৰিবলৈ সক্ষম হয় ভুক্তভোগী মহিলাগৰাকী। অন্যহাতে ধৃত চহিত আলীয়ে নিজ মুখে স্বীকাৰ কৰিলে মহিলাগৰাকীক দিল্লীত বিক্ৰী কৰাৰ কথা। 80,000 টকাত বিক্ৰী কৰিছিল মহিলাগৰাকী। অৱশেষত ভুক্তভোগী মহিলাগৰাকীৰ লগতে ৰাইজে উত্তম মাধ্যম ফুটাই খাৰুপেটীয়া আৰক্ষীক গতাই দিয়ে ধৃত নাৰী সৰবৰাহকাৰী চহিত আলী। আৰক্ষীয়ে ধৃত চহিত আলীৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। দলগাঁৱৰ পৰা আলী মাজাদৰ ৰিপৰ্ট, নিউজ টাইম অসম।